বোকাহাটত ক্ৰিকেটৰ মহাৰণ, টি টুৱেণ্টি ডে নাইট ক্ৰিকেটৰ সফল সামৰণি, চেম্পিয়ন যোৰহাট টাইটানছ। চলিত মাহৰ 12 মাৰ্চৰ পৰা বোকাহাট ষ্টেডিয়ামত অব্যাহত থকা প্ৰয়াত গুণীন্দ্ৰনাথ ফুকন সোঁৱৰণি টি টুৱেণ্টি ডে নাইট ক্ৰিকেট টুৰ্ণামেণ্টখন বুধবাৰে সফল সামৰণি ঘটে। লিটল ষ্টাৰ আৰু কল্যাণপুৰ ক্লাবৰ উদ্যোগত সদৌ অসম ভিত্তিত আয়োজিত এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে প্ৰায় 18টাকৈ ক্ৰিকেট দলে। ফাইনেলৰ মহাৰণত অৱতীৰ্ণ হ'ল যোৰহাট টাইটানছ আৰু চেলেঞ্জাৰ ক্ৰিকেট দল। প্ৰথমে বেটিং কৰি নিৰ্ধাৰিত 20 অভাৰত 9টা উইকেট হেৰুৱাই যোৰহাট টাইটানছে সংগ্ৰহ কৰিলে 132 ৰাণ। যোৰহাট টাইটানছৰ হৈ মহম্মদ কাইফে খেলিলে অৰ্ধশতকীয় ইনিংছ। তেওঁ 48টা বলৰ মুখামুখি হৈ সংগ্ৰহ কৰিলে 63 ৰাণ। কাইফৰ ইনিংছত আছে 4টা 4 আৰু 3টা 6 সমাহাৰ। সেইদৰে যোৰহাট টাইটানছৰ বেটাৰ ঈশান আহমেদে 49, দশৰথ কুমাৰৰ বেটৰ পৰা আহিল 28 ৰাণ। 133 ৰাণৰ বিজয় লক্ষ্যলৈ ক্ৰিজত নামিল চেলেঞ্জাৰ ক্ৰিকেট দল। পিছে নিৰ্ধাৰিত অভাৰত 8 উইকেট হেৰুৱাই 123 ৰাণহে কৰিবলৈ সক্ষম হ'ল দলটোৱে। ফলত 9 ৰাণত টুৰ্ণামেণ্টৰ চেম্পিয়নৰ খিতাপ দখল কৰিলে যোৰহাট টাইটানছে। বিজয়ী ট্ৰফীলৈ খেলুৱৈ মুখত বিৰিঙিল আনন্দৰ হাঁহি। যোৰহাট টাইটানছ দলৰ নেহাল ৰয়ে লাভ কৰিলে প্লেয়াৰ অৱ দ্য মেচৰ সন্মান। উল্লেখযোগ্য যে বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য তথা বোৰ্ড অৱ স্পৰ্টছৰ ভাইচ চেয়াৰমেন আকাশ ফুকনৰ পিতৃ প্ৰয়াত গুণীন্দ্ৰনাথ ফুকনৰ সোঁৱৰণত অনুষ্ঠিত হৈ আহিছে এই প্ৰতিযোগিতা। সামৰণি অনুষ্ঠানত উপস্থিত থাকি খেলুৱৈসকলক উৎসাহিত কৰিলে যুৱ নেতা আকাশ ফুকনে। লগতে বঁটা বিতৰণী অনুষ্ঠানটোত উপস্থিত থাকিল অসম ক্ৰিকেট সন্থাৰ প্ৰাক্তন উপসভাপতি পৰীক্ষিত দত্ত, গোলাঘাটৰ বিজেপি নেতা দেৱপ্ৰদীপ বৰা, বোকাহাট ক্ৰীড়া সন্থাৰ সম্পাদক সঞ্জীৱ শইকীয়া, এছিয়াৰ প্ৰাক্তন যুটীয়া সম্পাদক অজয় শৰ্মা আদিৰ দৰে বিশিষ্ট ব্যক্তিসকল। লিটল ষ্টাৰ আৰু কল্যাণপুৰ ক্লাবে যি পদক্ষেপ গ্ৰহণ কৰিছে সেয়া শলাগিছে বোকাহাটৰ ক্ৰিকেট প্ৰেমীয়ে। সকলোৰে আশা এনে টুৰ্ণামেণ্টৰ আচলত ধৰি বহুদূৰ আগুৱাই যাওক অসমৰ উদিত ক্ৰিকেটাৰ। বোকাহাটৰ পৰা নবাৰুণ শৰ্মাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।